নমস্কাৰ বন্ধু বান্ধৱীসকল JYOTIKAMIXYT মই JYOTIKAই আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰিছো আপোনালোক ভালে আছে ফ্ৰেন্ডছ বহুত গৰম পৰিছে নহয়নে আজি মই আপোনালোকৰ ওচৰলৈ এটি ফেব্ৰিকৰ পেইন্টিং লৈ আহিছো আৰু ফেব্ৰিক কৰিছো এনেকুৱা ধৰণৰ কুশন কভাৰ বনাইছো আৰু ফিগাৰ দি পেলাই কুশন কভাৰ বনালে দেখিবলৈ ধুনীয়া লাগে নহয়নে বিভিন্ন ধৰণৰ ফুল কৰি আমি এনেকৈ কুশন কভাৰ কিনিবলৈ পাওঁ নিজে কৰি পেলাই সজাই থলে বেছি ভাল লাগে সেই ভাবিলো আজি আপোনালোকক ফিগাৰ এটা দি পেলাই কেনেকৈ এটা কুশন কভাৰ কৰিব পাৰি তাৰ এটি ভিডিঅ' লৈ আহিছো ফ্ৰেন্ডছ মই তাৰ কাৰণে বেনি কাপোৰ বা কটন কাপোৰ যিয়ে নহওক ল'ব পাৰে আৰু ফেব্ৰিকৰ ৰং লৈছো আৰু কি ধৰণে কৰিছো আপোনালোকক বেক কেমেৰা দি ধুনীয়াকৈ দেখাই দিম আহকচোন তেনেহ'লে ফ্ৰেন্ডছ ভিডিঅ'টোৰ মাজলৈ যাওঁ ফ্ৰেন্ডছ এয়া লৈছো এখন কটনৰ কাপোৰ আপোনালোকে বেনি কাপোৰো ল'ব পাৰে আৰু এয়া ধুনীয়াকৈ কটনৰ কাপোৰখন ডাঠ হয় মই ধুনীয়াকৈ ধুই ইস্ত্ৰি কৰি ল'লো আৰু এয়া ফ্ৰেমত লগাই লৈছো আৰু ইয়াতে দুটা ফিগাৰ অঙ্কন কৰি লৈছো আপোনালোকে ফিগাৰ দুটা এই ধৰণে একেবাৰে ৰঙৰে সৈতেও কৰিব পাৰে যদি ইচ্ছা কৰে আৰু যদি ভাবে আগতে স্কেচ কৰি লওঁ তেনেহলে ল'ব পাৰে মই এই ৰঙেৰে এবাৰতে কৰি পেলাই এনেকৈ দেখুৱাইছো আৰু যদি ইচ্ছা কৰে তেনেহলে আপোনালোকে এনেকৈ আঁকি ল'ব পাৰে আঁকি ল'লে বেছি সুবিধা হ'ব নহয় জানো আৰু বেক সাইডে এয়া প্ৰথমতে ইয়েলো কালাৰ এটা দিছো এটো এটা বেলেগ লুকস আহিবৰ কাৰণে আগতীয়াকৈ বেক সাইডটো কৰি লৈছো মই আপোনালোকক এই ফিগাৰ দুটাৰ পৰা আৰম্ভ কৰিম আৰু কেনেকৈ কৰিছো আপোনালোকে চাব তিনটা পদ্ধতিতে মই কৰি দেখুৱাইছো আৰু এয়া এনেকৈও ৰাখিব পাৰে আৰু এতিয়া চাওকচোন আকৌ মই এই ফিগাৰটো অঙ্কন কৰি লৈছো ইয়াতে এয়া কি ৰং দিছো আপোনালোকে চাই থাকক মই লিখি দিছো আৰু ধুনীয়াকৈ এই ধৰণে আপোনালোকে টেবুল ক্লথ নাইবা বিছনা চাদৰ নাইবা এনেকুৱা পিলো কভাৰ ধুনীয়াকৈ কৰিব পাৰে আৰু কুশন কভাৰো কৰিব পাৰে আৰু এনেকৈ ফিগাৰ দি পেলাই কৰিলে দেখিবলৈও ভাল লাগে নহয় জানো আৰু আপোনালোকে স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাব বুলি আশা কৰিছো তেনেহলে ফ্ৰেন্ডছ ভিডিঅ'টো চাই থাকক ফ্ৰেন্ডছ এখিনতে কৈ থওঁ এডাল মই মিহি ব্ৰাছ লৈছো 2 নম্বৰৰ ব্ৰাছ আৰু লৈছো এডাল ফ্লেট ব্ৰাছ আৰু 3ডাল মান ব্ৰাছ লৈছো আৰু য'ত প্ৰয়োজন হয় তাতে তেনেকৈ ব্যৱহাৰ কৰিম তেনেহলে ভিডিঅ'টো চাই থাকক ফ্ৰেন্ডছ এইদৰে নীলা ৰংটো দিছো যদিও আপোনালোকে বিভিন্ন ধৰণৰ ৰং দিব পাৰে মই নীলাৰ লগত অকণ বগা কেনেকৈ শেডিং কৰো আপোনালোকে চাই থাকক
सुतिया बातेरे खुकुलाए जाकदार नामे मोय सोमुको कपाही सादर और खेमेका आसल खने माते आउखी तुजुना कोके मोय सोमुको उखाहरे गहनक तुम्हारे सुबिते आबिर खानु प्राणते तुमी अंकिता दुसको तुमाक आकु उखाहरे गहनक तुम्हारे सुबिते आबिर खानु प्राणते तुमी अंकिता दुसको तुमाक आकु तुमी दिला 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 ठिकना ফ্ৰেণ্ডছ ধুতিখন দিবৰ কাৰণে অকণমান বেঙুনীয়া ৰং আৰু বগা অকণমান নীলা মিলাই এই ধৰণে অকণমান শেডিং দি দিছোঁ আৰু এনেকৈ মানুহজনৰ এই ধুতিখনৰ তলৰ অংশখিনি দিছোঁ প্ৰেমৰ বতৰা এতিয়া ফ্ৰেণ্ডছ অকণমান নীলালৈ ইয়াত ডট ডট দি দিছোঁ আৰু আচলটোত আপোনালোকে বিভিন্ন ধৰণৰ ফুলো দিব পাৰে মই এনেকৈ সহজ পদ্ধতিৰে কৰি দেখুৱাইছোঁ আৰু এই আচলখন বেলেগ বেলেগ ৰঙেৰেও কৰিব পাৰে মই নীলা কৰিও আপোনালোকক দেখুৱাম ভিডিঅ'টো আপোনালোকে চাই থাকিলে দেখা পাব আৰু এনেকৈ ধুনীয়া ধুনীয়া কুশ্বন কভাৰ কৰিব পাৰে আফ্ৰিকান লেডি দি আগতে কৰিছিলোঁ কিন্তু বেয়া হৈ যোৱাৰ কাৰণে মই দেখুৱা নাই আকৌ কেতিয়াবা দেখুৱাম বাৰু বহুত পুৰণি বহুত দিনৰ আগতে কৰিছিলোঁ তেতিয়া ফেব্ৰিক আৰু এয়া চাকচোন এই চুলিখিনি ক'লা দি দিছোঁ আৰু এনেকৈ ধুনীয়াকৈ ফিগাৰ দুটা কৰিলে দেখিবলৈও ভাল লাগিল সজাই থ'বলৈও ভাল লাগিব আপোনালোকে কৰি চাবচোন একেবাৰে ইজি হয় মই মুখৰ ৰং দিয়াই নাই যিহেতু মই পিংক কালাৰ কাপোৰখন লৈছিলোঁ আৰু ইয়াতে অকণমান আউটলাইন দি পেলাই ফিগাৰ দুটা স্পষ্ট কৰি দিম তেনেহ'লে চাই থাকক জিলিকা তৰা কাষৰতে আহি ৰলেহি মই চমকো পৰশৰ ৰুমতে কি জানো মায়াখনা উকাৰাতিতে ফুলে কেতেকি মই চমকো দুবাহু প্ৰসাৰিলে সৃষ্টিৰ আকুল হেঁপাহ নামে উৰি যায় মন বলাকা তোমাৰে সপোনাকে তুমি প্ৰাণৰ বৰষা সেউজী মাটিৰে সুবাসনা হিয়াৰে বসুন্ধৰা তোমাতে মতলীয়া তুমি দিলা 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 ঠিকনা অ জিয়া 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 বাসনা মোৰ হেঙুলীয়া মনে তোমাতে পাৰে সেউজীয়া প্ৰেমৰ বতৰা এতিয়া ফ্ৰেণ্ডছ আকৌ ৰঙা ৰং অকণমান লৈ ইয়াত ডট ডট দি দিছোঁ আৰু ফুল কেইপাহৰ মাজে মাজে অকণমান ৰঙা দি দিছোঁ আৰু বেক চাইডটোত এইটো পাৰ্ল কালাৰ হয় গ্ৰীণ আৰু য়েল্লো মিক্স কৰি পেলাই বেক চাইডটোত দিছোঁ আৰু তলৰ অংশটোত অকণমান দিম আৰু এনেধৰণে মোৰ ফিগাৰ দুটা কমপ্লিট প্ৰায় হৈ গ'ল ফ্ৰেণ্ডছ এয়া চাওকচোন আমাৰ ফাইনেল লুক এইটো আৰু এনেধৰণে যদি আপোনালোকে ধুনীয়াকৈ সজাই থয় কটনৰ কাপোৰত তেনেহ'লে ভালো লাগিব নহয় জানো আৰু আপোনালোকে এই ধৰণে কৰিব পাৰিব আৰু এনেকৈ বেলেগ বেলেগ ফিগাৰ আপোনালোকৰ মাজলৈ আকৌ লৈ আহিম আজি ভিডিঅ'টো চাই কেনে পালে ক'বলৈ নাপাহৰিব যদি মোৰ ভিডিঅ'সমূহ চাই আপোনালোকৰ ভাল লাগে তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব আৰু কি কৰিব লাগে জানে নহয় জানো আৰু আজিলৈ আহোঁ পুনৰ নতুন কাম লৈ আকৌ